আদৰণি জনাইছোঁ আছামিজ টেকলৈ। বন্ধুসকল, আজি মই মোৰ জীৱনৰ 25টা বছৰ সম্পূৰ্ণ কৰিলোঁ। তো আজিৰ এই স্পেচিয়েল দিনটোত আপোনালোকলৈ লৈ আহিছোঁ এটি স্পেচিয়েল ভিডিঅ'। যদি আপুনি ইনষ্টাগ্ৰাম ব্যৱহাৰ কৰে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে। আজি মই আপোনালোকক ইনষ্টাগ্ৰামত এটি ইণ্টাৰেষ্টিং ট্ৰিক্স শিকাম। আপোনালোকে এনেকুৱা ইনষ্টাগ্ৰিড ফটো নিশ্চয় বেলেগৰ ইনষ্টাগ্ৰাম প্ৰফাইলত দেখিছে। মই আজি আপোনালোকক এই ইনষ্টাগ্ৰিড ফটো বনাব আৰু ইনষ্টাগ্ৰামত আপলোড কৰাব শিকাম। আৰু বেছি দেৰি নকৰোঁ, আহক এই ভিডিঅ'টিৰ সৈতে আগবাঢ়ো। তো এই ইনষ্টাগ্ৰিড ফটো বনাবলৈ পোনপ্ৰথমে আপোনাক এটা এপ লাগিব। তো এই এপটোৰ নাম হ'ল 9square। তো এই এপটো ডাউনলোড কৰিবলৈ আপুনি প্ৰথমে প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰত গৈ আপুনি ইয়াত টাইপ কৰি দিব 9square। তো মই টাইপ কৰি দিছোঁ 9square আৰু 9square টাইপ কৰি দিয়াৰ লগে লগে ইয়াত এপটো আহি গৈছে। এই এপটো আপুনি ডাউনলোড কৰি ল'ব। তো মোৰ তাত এই এপটো ডাউনলোড হৈ গ'ল। এতিয়া মই এই এপটো অ'পেন কৰিম। তো এতিয়া আপুনিও মোৰ দৰে ষ্টেপ বাই ষ্টেপ কৰি যাব। তো এপটো অ'পেন হোৱাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আৰু ইয়াত মই ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ পিছত তলত বহুকেইটা অপশ্যন আহিছে। ইয়াৰ ভিতৰত মই ফটোজ অপশ্যনটো ক্লিক কৰিম। ইয়াৰ পিছত আপুনি আপোনাৰ যিকোনো এটা ফটো চিলেক্ট কৰি ল'ব। তো মই এটা ফটো চিলেক্ট কৰি লৈছোঁ আৰু ফটোটো চিলেক্ট হোৱাৰ পিছত ওপৰত আপুনি দেখা পাইছে ইয়াত কেইবাটাও চাইজ দিয়া আছে। তো আপুনি যেনেকুৱা চাইজ বিচাৰিছে তেনেকুৱা চাইজ এটা চিলেক্ট কৰি লওক। তো মই এটি চাইজ চিলেক্ট কৰি লৈছোঁ। এতিয়া এই চাইজটো মই মিলাই ল'ম। তো মই এটি চাইজ চিলেক্ট কৰি লৈছোঁ আৰু এই চাইজটো এই বক্সটোৰ ভিতৰত মই মিলাই লৈছোঁ। আৰু এতিয়া মই এই ফটোটো ক্ৰপ কৰি ল'ম। তো ওপৰত ক্ৰপ কৰা এটা অপশ্যন আছে। তো ইয়াত মই ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপুনি দেখিছে মোৰ ফটোটো 1ৰ পৰা 15লৈকে 15টা ভাগত ভাগ হৈ গৈছে। তো এই ফটোটো মই ইনষ্টাগ্ৰামত আপলোড কৰিব লগা হ'লে 1ৰ পৰা 15লৈকে 15টা ফটোই মই ইনষ্টাগ্ৰামত আপলোড কৰিব লাগিব। এতিয়া ইনষ্টাগ্ৰামত কেনেকৈ আপলোড কৰে সেইটো মই দেখাই দিম। তাৰ আগত এই ফটোটো আপুনি ছেভ কৰি লওক। তলত ছেভ অল বুলি এটা অপশ্যন আছে। ইয়াত ক্লিক কৰি ছেভ কৰি ল'ব। ছেভ অলত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত এলাও বুলি আহিছে, এলাও কৰি দিব। তাৰপিছত ইয়াত আপোনাক এটি নতুন ফল্ডাৰৰ নাম চিলেক্ট কৰিব দিছে। ইয়াত আপুনি এটা নতুন ফল্ডাৰৰ নাম চিলেক্ট কৰি ল'ব। তো মই এটি নতুনকৈ ফল্ডাৰৰ নাম টাইপ কৰি দিছোঁ আৰু এতিয়া মই এইটো ছেভ কৰি দিম। ছেভ হৈ যোৱাৰ পিছত ইয়াত আপুনি এটা স্ক্ৰীনশ্বট লৈ থৈ দিব আৰু সেই স্ক্ৰীনশ্বটটো পিছত আপোনাক কামত দিব। তো মই এটি স্ক্ৰীনশ্বট লৈ থৈ দিছোঁ। এতিয়া এই এপটো মই মিনিমাইজ কৰিম আৰু মোৰ ইনষ্টাগ্ৰাম এপটো অ'পেন কৰি ল'ম। ইনষ্টাগ্ৰাম এপটো অ'পেন হোৱাৰ পিছত তলত আপুনি এটা প্লাছ আইকন দেখিছে। তো এই প্লাছ আইকনটোত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত মোৰ 1ৰ পৰা 15লৈকে গোটেইকেইটা ফটো আহি গৈছে। তো মই পোনপ্ৰথমে মোৰ স্ক্ৰীনশ্বটটো চাই ল'ম। এইটো মোৰ স্ক্ৰীনশ্বট আৰু এই স্ক্ৰীনশ্বটটোত আপুনি দেখিছে 1 নম্বৰ ফটোটো, 2 নম্বৰটো দেখিছে, 3 নম্বৰটো, এনেকৈ গোটেইকেইটা ফটো আপুনি চাই ল'ব। চাই লোৱাৰ পিছত 1ৰ পৰা 15লৈকে প্ৰতিটো ফটো এটা এটাকৈ আপলোড কৰি যাব। মই প্ৰথমে 1 নম্বৰ ফটোটো আপলোড কৰিম, তাৰপিছত 2 নম্বৰ কৰিম, তাৰপিছত 3 নম্বৰ কৰিম। এনেকৈ 15লৈকে 15টা ফটো মই আপলোড কৰিম। তো মই যেনেকৈ কৰোঁ আপুনি তেনেকৈ ষ্টেপ বাই ষ্টেপ কৰি যাব। তো মই 1 নম্বৰ ফটোটো প্ৰথমে চিলেক্ট কৰি লৈছোঁ আৰু এই ফটোটো এতিয়া মই আপলোড কৰি দিম। এতিয়া মই পুনৰ স্ক্ৰীনশ্বটটো চাইছোঁ আৰু ইয়াত 2 নম্বৰ ফটোটো মই চাই লৈছোঁ ভালকৈ আৰু এই 2 নম্বৰ ফটোটো মই এতিয়া আপলোড কৰিম। 2 নম্বৰ ফটোটো মই চিলেক্ট কৰি লৈছোঁ। এতিয়া মই 2 নম্বৰ ফটোটো আপলোড কৰি দিম। এতিয়া মই পুনৰ স্ক্ৰীনশ্বটত আহিছোঁ আৰু 3 নম্বৰ ফটোটো মই এবাৰ চাই লৈছোঁ। 3 নম্বৰ ফটোটো মোৰ চিলেক্ট কৰা হৈছে। এতিয়া মই 3 নম্বৰ ফটোটো আপলোড কৰি দিম। ইয়াৰ লগতে এটা কথা মনত ৰাখিব, আপুনি ফটোকেইটা এটা এটাকৈহে আপলোড কৰিব। একেলগে যদি গোটেইকেইটা ফটো আপলোড কৰি দিয়ে ইনষ্টাগ্ৰামত তেনেহ'লে আপুনি ফটোটোত খেলি মেলি হৈ যাব। ঠিক এনেদৰে আপুনি প্ৰথমৰ পৰা শেষলৈকে প্ৰতিটো ফটো এটা এটাকৈ আপলোড দি যাব। তো মোৰ 15টা ফটোৰ গোটেইকেইটা আপলোড হৈ গ'ল। এতিয়া মই মোৰ প্ৰফাইলত যাম। তো মই মোৰ প্ৰফাইলত ক্লিক কৰি দিছোঁ।
ক্লিক কৰি দিয়াৰ পিছত মই এই পেজটো ৰিফ্ৰেছ কৰি দিম তো আপুনিও ৰিফ্ৰেছ কৰি ল'ব তো মই প্ৰফাইলটো ৰিফ্ৰেছ কৰি দিয়াৰ পিছত এতিয়া আপুনি তলত চাওক এয়া চাওক মোৰ ফটোটো কমপ্লিট আহি গৈছে এয়াই হৈছে ইনষ্টাগ্ৰিড ফটো তো এনেকৈ আপুনি ষ্টেপ বাই ষ্টেপ কৰি যাওক আৰু ইনষ্টাগ্ৰিড ফটো ইনষ্টাগ্ৰামত আপলোড কৰক তো এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰিব আৰু এনে ধৰণৰ ইণ্টাৰেষ্টিং টিপছ এণ্ড ট্ৰিক্স পাই থাকিবৰ বাবে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ